দুর্ঘটনাত পতিত হয়। দুর্ঘটনাত পতিত হলে তেওঁলোক বিভিন্নজন বিভিন্ন সময়ত নিহত হয় আৰু পার্মানেন্ট ডিজেবিলিটি হয়, আৰু পার্মানেন্ট ডিজেবিলিটিৰ লগত কেতিয়াবা পার্সিয়েল ডিজেবিলিটিও হয়। তাৰমানে এটা হল ডেথ, এক্সিডেন্টেল ডেথ, দুর্ঘটনাজড়িত মৃত্যু। দুর্ঘটনা বুলি কওঁতে রোড এক্সিডেন্টৰ পৰা, ফায়াৰ আউটব্ৰেকৰ পৰা, বানপানীৰ পৰা, গোটেইখিনিক দুর্ঘটনা বুলি ধৰা হয়। আৰু তেওঁলোকৰ পার্মানেন্ট ডিজেবিলিটিও হয়, পার্সিয়েল ডিজেবিলিটিও হয়। রাজ্য চৰকাৰে ষ্টেট বেংক অৱ ইণ্ডিয়া আৰু আন বেংকসমূহৰ লগত এটা বিশেষ চুক্তি স্বাক্ষৰ কৰিব, যাৰ জৰিয়তে যাৰ চেলাৰী একাউণ্ট যোন বেংকত আছে, ধৰি ললো মোৰ চেলাৰী একাউণ্ট ষ্টেট বেংকত আছে, মোৰ চেলাৰী একাউণ্ট পাঞ্জাব নেশ্যনেল বেংকত আছে, মোৰ চেলাৰী একাউণ্ট ইণ্ডিয়ান অভাৰচিজ বেংকত আছে, যি বেংকত চেলাৰী একাউণ্ট থাকে তেওঁলোকে আমাৰ লগত হোৱা চুক্তি অনুসৰি ৰাজ্য চৰকাৰৰ কোনোবা কৰ্মচাৰী দুৰ্ঘটনাত নিহত হলে 1 কোটি টকা পৰিয়াললৈ তেওঁলোকে ইনচুৰেঞ্চ প্ৰিমিয়াম হিচাপে আগবঢ়াব। যদি পাৰ্মানেণ্ট ডিজেবিলিটি হয়, টোটেল ডিজেবিলিটি, তেতিয়াহ'লেও 1 কোটি টকা তেওঁলোকক আগবঢ়াব। আৰু যদি পাৰ্চিয়েল ডিজেবিলিটি হয় তেতিয়াহ'লে 80 লাখ টকা আগবঢ়াব। এইটো এটা আমাৰ ৰাজ্য চৰকাৰৰ কৰ্মচাৰীৰ কাৰণে এটা বৃহৎ সকাহ হ'ব যে যিকোনো এক্সিডেণ্ট, বানপানীৰ সময়ত দায়িত্ব, চৰকাৰী কাম কৰোঁতে আৰক্ষীয়ে সন্ত্ৰাসবাদীৰ বিৰুদ্ধে যুঁজোতে এই ধৰণৰ ঘটনা প্ৰবাহত পৰিয়ালটোৱে নিহত হলে 1 কোটি টকা লাভ কৰিব, আৰু পাৰ্মানেণ্ট ডিজেবিলিটি হলে 1 কোটি টকাই পাব, পাৰ্চিয়েল ডিজেবিলিটি হলে 80 লাখ টকা পাব। আৰু যদি বেমাৰত মৃত্যুবৰণ কৰে, চৰকাৰে দিয়া গোটেই সা সুবিধাবিলাকৰ উপৰিও এই এগ্ৰিমেণ্টৰ জৰিয়তে বেংকটোৰ পৰাও তেওঁলোকে 10 লাখ টকা অতিৰিক্তকৈ পাব। তাৰমানে লাইফ ইনচুৰেঞ্চ কাভাৰেজ এডিশ্যনেল 10 লাখ, এক্সিডেণ্ট ইনচুৰেঞ্চ কাভাৰেজ 1 কোটি, আৰু পাৰ্চিয়েল ডিজেবিলিটি হলে 80 লাখ টকা। এইটো আমাৰ ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ, ভগৱানে নকৰক, কিন্তু যদি কেতিয়াবা তেওঁলোকৰ খুব এনেকুৱা ধৰণৰ পৰিৱেশ হয় তেতিয়াহ'লে ই এটা ডাঙৰ ছিকিউৰিটি ছিষ্টেম হিচাপে পৰিয়ালটোৰ ওচৰত কাম কৰিব। এইখিনিৰ পৰিৱৰ্তেও চৰকাৰে যি সুবিধা আজিলৈকে আগবঢ়াই আছে এইখিনি চলি থাকিব, এইখিনি অতিৰিক্ত সুবিধা আমি দিছো। কিন্তু এজন চৰকাৰী কৰ্মচাৰী মৰিলে ফেমিলিটোৱে 60 বছৰ বয়সলৈকে পেঞ্চন পায়, জি পি এফ, যিবিলাক পাই পায়ে থাকিব, এইখিনি হল তেওঁলোকলৈকে আমি আগবঢ়োৱা এটা অতিৰিক্ত সুবিধা। ইয়াৰ পিছত আমাৰ কেবিনেটে আজি অহা 2 অক্টোবৰত আৰম্ভ কৰিব পৰাকৈ 39খন সমজিলা, অসমীয়াত নাম হ'ব সমজিলা, ইংৰাজীত নাম হ'ব চাব ডিষ্ট্ৰিক্ট, তাক অনুমোদন কৰে। এই চাব ডিষ্ট্ৰিক্ট 39খন হ'ল ধুবুৰী জিলাৰ বিলাসীপাৰা, গোলকগঞ্জ, বঙাইগাঁৱৰ অভয়াপুৰী, কামৰূপৰ ৰঙিয়া, নগাঁৱৰ কলিয়াবৰ ৰহা, বিশ্বনাথৰ গহপুৰ আৰু বিহালী, এখন গহপুৰত হ'ব, এটা বিহালীত হ'ব, লখিমপুৰৰ ঢকুৱাখানা, ধেমাজিৰ জোনাই, তিনিচুকীয়াৰ মাৰ্ঘেৰিটা, শদিয়া, ডুমডুমা, শিৱসাগৰৰ নাজিৰা, ডিমৌ, যোৰহাটৰ তিতাবৰ, গোলাঘাটৰ বোকাখাট, সৰুপথাৰ দেৰগাঁও, কাছাৰৰ লক্ষীপুৰ, গোৱালপাৰাৰ গোৱালপাৰা ৱেষ্ট,
কামরূপ মহানগৰৰ দিশপুৰ, ডিমৰিয়া, নিউ গুৱাহাটী, জালুকবাৰী, দৰঙৰ চিপাজাৰ দলগাঁও, মৰিগাঁও, জাগীৰোড, লাহৰিঘাট, হোজাই, লামডিং, শোণিতপুৰ জিলাৰ ঢেকিয়াজুলি, নদুৱাৰ, ডিব্ৰুগড়ৰ খোৱাং, দুলিয়াজান, টিংখং, নাহৰকটীয়া, চৰাইদেউৰ মাহমৰা, কৰিমগঞ্জৰ পাথাৰকান্দি, ৰামকৃষ্ণ নগৰ, এই কেইখনত আমাৰ চাব ডিষ্ট্ৰিক্ট বা সমজিলা আমি আৰম্ভ কৰিম অহা 2 অক্টোবৰৰ পৰা। কেবিনেটে আজি এই সমজিলাসমূহক স্বীকৃতি দিয়ে। এতিয়াৰ পৰা মাটি বাৰীৰ কাম কাজ, বিভিন্ন MLA ফাণ্ড, আনটাইড ফাণ্ড, এক্সাইজ ৰিলেটেড যিমানবিলাক কাম কাজ হয় এই গোটেইবিলাক সমজিলাতে আমি সমাপন কৰিব পাৰিম। আজি আমাৰ কেবিনেটে অতিৰিক্তভাৱে 20 লাখ পৰিয়ালক, পৰিয়াল নহয় জনসংখ্যাক, 20 লাখ জনসংখ্যাক, পৰিয়াল যদি আমি এভাৰেজ 4 জন কৰি ধৰোঁ 5 লাখ হ'ব, 20 লাখ জনসংখ্যাক অতিৰিক্তভাৱে ৰেচন কাৰ্ড দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰে। 15 ছেপ্টেম্বৰৰ পৰা ৰাইজে আবেদনো কৰিব পাৰিব আৰু জিলা ভিত্তিক বিতৰণো আমি 15 ছেপ্টেম্বৰৰ আগতে আমি কৰি দিম। ইয়াৰ ৰাইজৰ বাবে এটা সহায় হ'ব যে 20 লাখ লোকে অতিৰিক্তকৈ ৰেচন কাৰ্ড লাভ কৰিব। আমাৰ 19 নৱেম্বৰৰ দিনটো আমি ইতিমধ্যে ঘোষণা কৰিছিলোঁ যে সিদিনাখন ৰেষ্ট্ৰিক্টেড হলিডে হ'ব, বীৰ ৰাঘৱ মৰাণ দিৱস হিচাপে ইয়াক চৰকাৰে পালন কৰিব উইথ ৰেষ্ট্ৰিক্টেড হলিডে। এই বিষয়টো আজি কেবিনেটে অনুমোদন দিয়ে। আজি কেবিনেটে আমাৰ অসমৰ প্ৰচলিত ইণ্ডাষ্ট্ৰিয়েল পলিচি আৰু ষ্টাৰ্টআপ পলিচি, এই 2টা পলিচিক আমি এক্সপায়াৰী হৈ গৈছিলে, ইয়াক আমি অনিৰ্দিষ্ট কাললৈ এক্সটেনশ্যন আমি দিওঁ যাতে ইনভেষ্টমেণ্টৰ যিটো নতুন ধাৰা অসমত আহিছে সি যাতে অব্যাহত থাকিব পাৰে। জাগীৰোডৰ টাটাৰ ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰীৰ সমীপতে টাটা গ্ৰুপক এখন হোটেল, তাজ হোটেল খুলিবৰ বাবেও আজি ৰাজ্য চৰকাৰে অনুমোদন দিয়ে। ইয়াৰ ফলত ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰীৰ লগতে তাজ হোটেল এখনো নতুনকৈ জাগীৰোডত প্ৰতিষ্ঠা হ'ব। ই পৰ্যটন ক্ষেত্ৰকো শক্তিশালী কৰিব। ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰীৰ কাৰণে অহা বিভিন্ন বিনিয়োগ, উদ্যোগপতি, ব্যৱসায়ীসকলকো ই থকা মেলাৰ সুবিধা প্ৰদান কৰিব। অসম চাহ নিগমৰ, আমাৰ আছাম টি কৰ্পৰেশ্যনৰ চৰকাৰৰ অধীনত থকা গোটেইকেইখন বাগিচাত আজি আমি 20% পূজাৰ বানচ আমি ঘোষণা কৰিছোঁ। আপোনালোকে জানে যে এতিয়া গোটেইবোৰ বাগিচা আমাৰ লগত নাই, বহুতকেইখন বাগিচা আমি লিজ আউট কৰি দিছোঁ, কিন্তু যিকেইখন বাগিচা আমাৰ লগত আছে আৰু লিজৰ ডিউৰেশ্যন চাই যিটো সময়লৈকে চৰকাৰৰ লগত আছিলে এই গোটেই সময়খিনিৰ কাৰণে আজি আমি 20% পূজাৰ বানচ চৰকাৰে ঘোষণা কৰিছে আৰু 1টা ইনষ্টলমেণ্টতে আমি এই গোটেই পূজাৰ বানচ দিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। কেবিনেটত আমি আৰু এটা ডাঙৰ সিদ্ধান্ত লৈছোঁ, তাৰ বিষয়ে অহাৰ আগতে মই লখিমপুৰ জিলাৰ বাবে আমি হাতত লোৱা কিছু আঁচনিৰ বিষয়ে আপোনালোকক জনাব খুজিছোঁ। লখিমপুৰ জিলাৰ ৰঙানদী সমষ্টিত আমি ডিজু কিমিন ৰোড 2 NH15 এট হাৰমতি ভায়া ফুলবাৰী ঢেকিয়াজুলি শান্তিপুৰ, এই ৰাস্তাটো প্ৰায় 34 কিলোমিটাৰ ৰাস্তা, এই ৰাস্তাটো বনাবৰ কাৰণে আমি 27 কোটি টকা আজি কেবিনেটে অনুমোদন কৰিছে। আমাৰ ডিক্ৰং নদীৰ ওপৰত বাহানাবাৰীটো চিচাপথাৰ ব্ৰিজৰ এই গোটেই যিটো এপ্ৰ'চ
গোটেই এরিয়াটো আছে লেট ব্যাংকক ডিক্রং রিভার, তাতে রোড কাম এম্বেকমেন্ট এটা বনাবর বাবে আমি 25 কোটি টাকার অনুমোদন দিছো। লালুক কলেজত বিজ্ঞান শাখা এটা প্রতিষ্ঠা করার বাবেও লালুক কলেজত বিজ্ঞান শাখা এটা প্রতিষ্ঠাও আজি আমি অনুমোদন দিছো। নাওবৈসা বিধানসভা সমষ্টিত খারখাতি ব্রিজ আসুমনি শালমরা PWD রোড ফ্রম প্রভা চারিআলি অব্লিক সোনাপুর টু সিসাপথার বিহপুরিয়া লিঙ্ক রোড ভায়া আদি এলেঙি সত্র, এই গোটেই রাস্তাটো 30 কিলোমিটার। এই রাস্তাটো নির্মাণ করার বাবে দুটা পর্যায়ত হব, আমি 44 কোটি টাকা দিছো, কিন্তু একেলগে আমি নির্মাণ নকরো, দুটা পর্যায়ত ইয়াক আমি নির্মাণ করিম 44 কোটি রুপিস। আৰু আছেৰে কাটা গোৱালবাৰী বালিগাঁও দফলা কটা বালিভেটা আৰু এই এডজনিং এরিয়াটো গড়া খহনীয়াৰ পৰা ৰক্ষা কৰিবলৈ আমি 24.98 লাখ টকা অনুমোদন দিছো। লক্ষীমপুৰ বিধানসভাত বগী নদীত এটা আটক ধুনীয়া অডিটোরিয়াম আৰু গেষ্ট হাউচ এটা নির্মাণৰ বাবে আমি 15 কোটি টকাৰ অনুমোদন দিছো। লক্ষীমপুৰৰে মইনাপৰা আটাইচুক টু গুণমা নদী প্ৰতাপ সিং ভায়া কালানচুক ইনক্লুডিং NH-15 বগী নদী টু নাম্বাৰ টু তাৰিয়নি জাংৰাই গৰম বজাৰ ৰোড 23 কিলোমিটাৰ ৰাস্তা, এই 23 কিলোমিটাৰ ৰাস্তা বনাবৰ কাৰণে আমি 19 কোটি টকা 18.76 লাখ টকা অনুমোদন দিছো। ঢকুৱাখানা বিধানসভা সমষ্টিৰ বাবে ঢকুৱাখানাৰ বৰ্তমান 30খন বিছনাযুক্ত চিকিৎসালয়ত আমি 200খন বিছনাযুক্ত জিলা হস্পিটাললৈ উন্নত কৰাৰ বাবে আজি কেবিনেটে অনুমোদন জনাইছে। ফাট বিহুত এটা কালচাৰেল কমপ্লেক্স নিৰ্মাণ কৰাৰ বাবে কেবিনেটে 20 কোটি টকাৰ অনুমোদন আগবঢ়াইছে। বিহপুৰীয়া বিধানসভা সমষ্টিত মাধৱদেৱ জন্মক্ষেত্ৰ, তাতে 2খন ধাম আছে, এখন আমাৰ লেটেকু পুখুৰী আৰু এখন উজিৰৰ টোল, এই 2খন আৰু তাৰ ৰাস্তাটো সুন্দৰ কৰি নিৰ্মাণ কৰাৰ বাবে আমি 30 কোটি টকাৰ অনুমোদন দিছো। তাত এটা পইচা ৰাস্তাত খৰচ হ'ব, আন দুটা পইচা 2খন থানত খৰচ কৰা হ'ব। আৰু অনিৰুদ্ধ দেৱ জন্মক্ষেত্ৰৰ বাবে আমি 15 কোটি টকাৰ এটা আঁচনি অনুমোদন কৰিছো। লক্ষীমপুৰৰ লগত সম্পৰ্ক নহয়, তথাপিতো যোৱাকালি আহোঁতে মই চাই আহিছিলোঁ কাৰণে বিহালী সমষ্টিৰ বেদেতিত এখন নতুন মডেল ডিগ্ৰী কলেজ স্থাপনৰ বাবেও আজি কেবিনেটে অনুমোদন দিছে। এইখিনি হ'ল লক্ষীমপুৰ। এতিয়া মই এটা ছিৰিয়াছ বিষয়বস্তুলৈ আহিছো। আপোনালোকে জানে যে অসম চুক্তিৰ 6 নম্বৰ দফা ৰূপায়ণৰ ক্ষেত্ৰত জাষ্টিচ বিপ্লৱ শৰ্মা কমিটি গঠন কৰা হৈছিল আৰু কমিটিৰ ৰিকমেণ্ডেশ্যন দিওঁতেই আমি কৈছিলোঁ যে কমিটি আমাক 3 বছৰ এই বিষয়টো পৰীক্ষা কৰাৰ কাৰণে সময় দিছে আৰু আমি পৰীক্ষা নিৰীক্ষা কৰি আমি ৰাজ্য চৰকাৰৰ আওতাৰ ভিতৰত অহা ৰিকমেণ্ডেশ্যনবিলাক আমি ৰূপায়ণ কৰিম আৰু যিখিনি কেন্দ্ৰীয় চৰকাৰৰ আওতাত আহে তাক আমি কেন্দ্ৰীয় চৰকাৰৰ সৈতে আমি টেক আপ কৰিম। আজি আমি জাষ্টিচ বিপ্লৱ শৰ্মা কমিটিৰ ৰিপৰ্টটো কেবিনেটত পুংখানুপুংখভাৱে আমি আলোচনা কৰিলোঁ আৰু আলোচনা কৰাৰ পিছত ইয়াত টোটেল 67টা ৰিকমেণ্ডেশ্যন আছে, 67 ৰিকমেণ্ডেশ্যন। আৰু এই 67 ৰিকমেণ্ডেশ্যনৰ 57 ৰিকমেণ্ডেশ্যন আজি আমি ৰূপায়ণৰ বাবে অনুমোদন কৰিছো। অৰ্থাৎ জাষ্টিচ বিপ্লৱ শৰ্মা কমিটিৰ 67টা অনুমোদনৰ বিপৰীতে 57টা অনুমোদন আমি ৰূপায়ণ কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছো। সদৌ অসম ছাত্ৰ সন্থা
আৰু আন সংগঠনসমূহৰ লগত কথা পাতি আমি 57টা ৰিকমেণ্ডেশ্যন 2025 চনৰ 15 এপ্ৰিলৰ আগতে আমি ৰূপায়ণ কৰাৰ বাবে আজি কেবিনেটে এটা ৰোডমেপ এটা আমি প্ৰস্তুত কৰিছো। কিন্তু আজি আমি ৰোডমেপ কেইটাৰ ওপৰত বিশদ কথা আলোচনা কৰিব খোজা নাই। গুৱাহাটীত গৈ 3-4 দিন পিছত আমি সাংবাদিক মেল পাতি কোন কেইটা 57টা ৰিকমেণ্ডেশ্যন আমি পঞ্চাতে ইমপ্লিমেণ্ট কৰিব খুজিছো তাৰ বিষয়ে আমি অৱগত কৰিম। আৰু ইয়াৰ ভিতৰতে গ্ৰুপ অফ মিনিষ্টাৰ্ছে সদৌ অসম ছাত্ৰ সন্থাৰ লগত কথা পাতি বাকী কি ধৰণে এই 57 ৰিকমেণ্ডেশ্যন আমি ইমপ্লিমেণ্ট কৰিম তাৰ বিষয়ে ঐক্যমতত অহাৰ বাবেও আমি সিদ্ধান্ত লৈছো। বাকী যি 10টা ৰিকমেণ্ডেশ্যন থাকি যাব ভাৰত চৰকাৰৰ পৰ্যায়ত, সেইকেইটা পৰ্যায়ক্ৰমে আমি ভাৰত চৰকাৰৰ লগত টেক আপ কৰিবৰ বাবে সিদ্ধান্ত লৈছো। ইয়াৰ 1-2টা ৰিকমেণ্ডেশ্যন ইতিমধ্যে ভাৰত চৰকাৰে ৰূপায়ণো কৰিছে আৰু এই বিষয়ে বাকী 10টা ৰিকমেণ্ডেশ্যন আমি ভাৰত চৰকাৰৰ লগত আলোচনা কৰি সময় উচিত সিদ্ধান্ত লোৱাৰ বাবে চেষ্টা কৰিম। অৰ্থাৎ আজি যদি আমি ক'ব যাওঁ, বিপ্লৱ শৰ্মা কমিটিৰ টোটেল ৰিপৰ্ট আছিল 67, তাৰে 57টা আমি ইমপ্লিমেণ্ট কৰিম। ইমপ্লিমেণ্টেশ্যনৰ পৰ্যায়ত যাওঁতে জনজাতীয় ভাষা সংস্কৃতি এইবিলাকৰ ওপৰত যাতে আঘাত নপৰে তাৰ কাৰণে আমি 6 ছিডিউলত যিবিলাক অথৰিটি আছে, ডিমা হাছাও, কাৰ্বি আলং আৰু বড়োলেণ্ড, তেওঁলোকৰ অনুমতি লোৱাৰ পিছতহে সেই অঞ্চলবিলাকত এই ৰিকমেণ্ডেশ্যনবিলাক আমি ইমপ্লিমেণ্ট কৰিম। তেনেকে ভাষাৰ ক্ষেত্ৰত কেইটামান ৰিকমেণ্ডেশ্যন ইমপ্লিমেণ্ট কৰাৰ আগতে আমি বৰাক উপত্যকা ৰাইজৰো অনুমতি ল'ব লাগিব। কিন্তু বাকী ৰিকমেণ্ডেশ্যন 6 ছিডিউল আৰু বৰাক উপত্যকাক বাদ দিলে 57টা ৰিকমেণ্ডেশ্যন আমি লগে লগে আমি ইমপ্লিমেণ্ট কৰিম। বাকী যিকেইটা ৰিকমেণ্ডেশ্যন সংবেদনশীলতাৰ কাৰণে বৰাক উপত্যকা আৰু 6 ছিডিউলত পঞ্চাতে ৰিকমেণ্ড কৰিব নোৱাৰি আলোচনা নকৰাকৈ সেইকেইটাৰ বিষয়েও আমি সদৌ অসম ছাত্ৰ সন্থাক বিশ্বাসত লৈ আমি সেই ক্ষেত্ৰত আমি আগবাঢ়িম। এক প্ৰকাৰ ক'ব গ'লে বহুদিনে অসমৰ ৰাইজে অপেক্ষা কৰি আছিল যে বিপ্লৱ শৰ্মা কমিটিৰ ৰিপৰ্ট কেতিয়া ৰূপায়ণ হ'ব। আজিৰ পৰা এটা ৰূপায়ণৰ যিটো প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া আৰম্ভ হ'ল। 57 ৰিকমেণ্ডেশ্যন আমি 15 এপ্ৰিল 2025ৰ ভিতৰত আমি ইমপ্লিমেণ্ট কৰি দিম। বাকী 10টা চেণ্ট্ৰেল গভৰ্ণমেণ্ট ৰিলেটেড ৰিকমেণ্ডেশ্যন সেইটো মই দিল্লীৰ লগত কথা পাতি সময় উচিত সিদ্ধান্ত লোৱাৰ বাবে আমি প্ৰচেষ্টা কৰিম। এইখিনিয়ে ক'বলগীয়া আছিল। আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে সুধিব। বাকী কেইবাটাও আজি কেবিনেটত আলোচনা হৈছিল, আমাৰ মোৰ টুইটত বা আন ধৰণে আপোনালোকে পাই যাব। টোটেল 100টাৰ 85% ৰিকমেণ্ডেশ্যন, যদি 100 ৰিকমেণ্ডেশ্যন বুলি কওঁ 67ৰ ভিতৰত 57 85% হ'ব। ইমানখিনি আমি 2025 চনৰ এপ্ৰিলৰ আগতে আমি কৰি দিম, হ'ব। বাকী কোন 57 কি কথা তাৰ ডিটেইল আমি গুৱাহাটীত গৈ ধুনীয়াকৈ এটা এটাকৈ বুজাই দিম, হ'ব। আমি লোৱা ব্যৱস্থা, বিপ্লৱ শৰ্মা কমিটিয়ে লেণ্ডৰ ওপৰত দিয়া ব্যৱস্থা আৰু আমি ভাবি থকা আৰু নতুন ব্যৱস্থা, এই গোটেইখিনি যদি আমি লক কৰি দিওঁ তেতিয়াহ'লে 2000 এপ্ৰিললৈকে অসমৰ অসমীয়া মানুহ, য'ত মই অসমীয়া বুলি কওঁতে বৰাকত মই বৰাকৰ জনগোষ্ঠীক বুজাইছোঁ বা জনজাতীয় লোকসকলক বুজাইছোঁ,
আমি একটা ডাঙর সুরক্ষা চক্র একটা নির্মাণ করব পারি। আর মতো বিপ্লব শর্মা কমিটি রিপোর্ট দেখি আজি ভাল করে পড়িছো, সেই রিপোর্টতকৈও আৰু আমি কেইবাটাও অতি মহত্বাকাঙ্ক্ষী রাজ ব্যবস্থা আমি ভাবি থয়ে দিছিল, এইখিনিতো করিমে, লগত ইয়াতকৈও আমি আৰু কেইবাটাও আমি ইমপ্লিমেন্ট করিম, যার ফলত মোটামুটি মাটি অসমীয়া মানুহ বা অসমীয়া বুলি কওঁতে মই গোটেই খিলঞ্জীয়া জাতি জনগোষ্ঠী বুঝাইছো, আমার হাতৰ পৰা যোৱাটো বহুত অসুবিধা হব আর বহুত মাটি আমি ঘুরাইও আনিব পারিম। বিপ্লব শর্মা কমিটি জি দিছে, বিপ্লব শর্মা কমিটি রিপোর্টত তেওঁলোকে নিজেই কৈছে যে মিউনিসিপালিটি এরিয়া বিলাক ইয়াত আনিব নালাগে। গতিকে ইমান দিন আমি বিপ্লব শর্মার রিপোর্টটো পড়া নাছিলোঁ, গতিকে বিপ্লব শর্মায় যি ধরনে লিখিছে আমি সেই ধরনে করে দিম। গতিকে বিপ্লব শর্মায় কোৱা কথাখিনি আমি গোটেই করিব পারি, তার দুই একটা এক্সেপশন থাকিব যে টি গার্ডেনের মানুষের, এটা তেওঁলোকৰ তো কোনো কাগজপত্র নাই, গতিকে তেওঁলোকৰ ক্ষেত্রত আমার দৃষ্টিভঙ্গিটো বেলেগ হব লাগিব। গুর্খা লোকসকল গ্রেজিং পথারত আছিল, তেওঁলোকৰ দৃষ্টিভঙ্গিটো বেলেগ হব লাগিব। শিডুল কাস্ট শিডুল ট্রাইব মানুষের কাগজ না থাকলেও আমি মানি লব লাগিব। গতিকে সৰু সুৰা সংশোধন কেইটামান যেটো আমি আসুর লগত কথা পাতিম, দুই এটা সংশোধনক বাদ দিয়ে আমি গোটেইখিনি আমি কৰি দিম। মইতো আৰু ভগবান নহয়, যিমানটো কৰিব পাৰো কৰি দিম, কিন্তু এজন মানুহৰ ওপৰত আৰু কিমান আশা আকাংক্ষা কৰিব পাৰো এটা লিমিট থাকিব লাগিব। এতিয়ালৈকে চণ্ডীগড়খন যিমান ডাঙৰ সিমান মাটি আমি এতিয়ালৈকে এভিকশন কৰিছো, গতিকে এজন মানুহে জীৱনত কিমান কৰিব পাৰে তাৰ লিমিটেশ্যনটো সকলোৱে মানিব লাগিব যে এজন মানুহে ইমানেই এটা জীৱনত কৰিব পাৰে, গতিকে এটা জীৱনত যিমান কৰিব পাৰি সিমানখিনি কৰা যাব। ইয়ালৈকে নাযাও নেকি, আজি ইমান ডাঙৰ কথাখিনি কলো আৰু এটা জলডোবালৈকে গলে আৰু গোটেই কথাটো ডাইলুট হৈ যাব, মোক ৰাতিপুৱা সুধি ল'ব। আজি এইটো বাদ দিয়ক, ইমান অসমৰ মানুহে অপেক্ষা কৰি আছে বিপ্লব শর্মা কমিটি আদিলৈকে, আৰু ইয়াত কেলেংকাৰী টেলেংকাৰী পাতি পৰিৱেশটো বেয়া কৰি নিদিওঁ। ধন্যবাদ, হ'ব।